আমি কিছু সময় ইয়াতে ৰৈছিলোঁ, গাড়ী আমাৰ ৰখি আছে, আৰু এটা শিহৰণকাৰী দৃশ্য আমি দেখিবলৈ পালোঁ। যিমানেই ধুনীয়া সিমানেই কিন্তু আচলতে আতংকময় বুলি ক'ব লাগিব, ভয়ানক বুলি ক'ব লাগিব। কাৰণ এই পথটোৰ আশে পাশে এতিয়ালৈকে কেইবাটাও বাঘ বাঘৰ সৈতে চেলফি উঠিম বুলি আহি এইবিলাক কাম আপোনালোকে নকৰিব। নমস্কাৰ, আপোনালোকে চাই আছে তপন শইকীয়াৰ সৃষ্টি সাধনা। এটা ধুনীয়া পথ আৰু পথটোক লৈ সৃষ্টি হোৱা কিছু আতংক, কিহৰ বাবে এই আতংক, কি ৰহস্য লুকাই আছে পথটোত, আজি সকলোখিনি আপোনালোকক এই ভিডিঅ'টোত দেখুৱাম। প্ৰথমতে পথটোৰ চাৰিওফালৰ যিটো সৌন্দৰ্য, সেই সৌন্দৰ্যটো আপোনালোকে চাওক। চাৰিওফালে দুয়োফালে আচলতে চাহ বাগিচা আছে আৰু চাৰিওফালে সেউজ পৰিৱেশ, আৰু এইটো হৈছে পথটো। আৰু এই পথটোক লৈ শেহতীয়াভাৱে সংবাদ মাধ্যমতে হওক বা ছ'চিয়েল মিডিয়াতে হওক যথেষ্ট চৰ্চা চলিছে। আৰু এই পথটোতনো আচলতে কি আছে, কি পোৱা যায়, সকলোখিনি আজি মই দেখুৱাম আপোনালোকক। মই গাড়ী লৈ এই পথটোৰে আগবাঢ়ি যাম আৰু কি পাওঁ সেইখিনি আপোনালোকক দেখুৱাম। আৰু শেষলৈকে ভিডিঅ'টো আপোনালোকে চাব, কাৰণ সহজতে নোপোৱা কিছু দৃশ্যাংশ আজি এই ভিডিঅ'টোত আপোনালোকে দেখিবলৈ পাব। সহজতে যিটো আপোনালোকে দেখিবলৈ নাপায় সেই কথাখিনি আজি ইয়াত দেখিবলৈ পাব। মই কিছু আভাস দি থ'ব বিচাৰিছোঁ যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানলৈ বিভিন্নজন আহে, বিভিন্নজন পৰ্যটক আহে বিভিন্ন জীৱ জন্তু চাম বুলি। কিন্তু তেওঁলোকে কিছু জীৱ জন্তু দেখে যদিও মনৰ আশা কেতিয়াবা থাকি যায় যে মই অমুক জীৱটো বা অমুক জন্তুটো নেদেখিলোঁ। কিন্তু যিসমূহ জীৱ জন্তু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানতো দেখা পোৱা নাই, সেই জীৱ জন্তু এতিয়া এই বাগিচাৰ মাজেৰে যোৱা পথটোত ৰাইজে প্ৰত্যক্ষ কৰিছে, আমি দেখিছোঁ। কি দেখিছোঁ, কি আছে আপোনালোকক দেখুৱাই আছোঁ। কিন্তু তাৰ আগতে এটা অনুৰোধ সকলোকে যে এই যি দৃশ্যাংশ আপোনালোকে ইয়াত চাব, সেই দৃশ্যাংশ চাই পেলাই আপোনালোক যাতে অনুপ্ৰাণিত নহয় যে এই পথটোৰে আমিও যাওঁ, গৈ পেলাই এনেধৰণৰ দৃশ্য সংগ্ৰহ কৰোঁ, ফটো সংগ্ৰহ কৰোঁ, সেই যাতে কাম আপোনালোকে নকৰে। কাৰণ তেনে কৰিবলৈ বিচৰা কাৰ্যটো অতি ভয়ংকৰ আৰু নিজৰ জীৱনৰ নিৰাপত্তাৰ কথা আছে। গতিকে জীৱনটোক চেৰাই যাতে কোনেও তেনেকুৱা ধৰণৰ কাৰণ নকৰে। এই পথটো চাওক কিমান ধুনীয়া পথ, কিন্তু পথটোৰ যিমানে ধুনীয়া সিমানে ইয়াৰ আঁৰত ৰহস্য লুকাই আছে, আতংকময় এটা অৱস্থা লুকাই আছে। বলক মই গাড়ীৰে আপোনালোকক লৈ যাওঁ আৰু দেখুৱাম কি পাওঁ। খুব ভালকৈ দৃশ্যবিলাক চাই যাওক, ভিডিঅ'টো শেষলৈকে চাওক আৰু উপভোগ কৰক, দৃশ্যবিলাক উপভোগ কৰক। কিন্তু এই কথা কেতিয়াও নাভাবিব যে আমিও তালৈ যাওঁ, ফটো লওঁ, ভিডিঅ' লওঁ। তেনে কৰিলে কিন্তু নিজৰ জীৱনৰ নিৰাপত্তাৰ কথা আছে। ইতিমধ্যেই এই পথটোৰে অহা যোৱা কৰা লোকক সতৰ্কতা অৱলম্বন কৰিবলৈ কোৱাও হৈছে। আমাৰ ফালৰ পৰাও সেই অনুৰোধ জনাইছোঁ যাতে সকলো সতৰ্ক হৈ থাকে, সজাগ হৈ থাকে। এই পথটোৰে যাওঁতে যাতে সজাগ হৈ যায়, সতৰ্ক হৈ যায়। ক'ৰ পথ, কি কথা মই কৈ আছোঁ। এতিয়া আমি যিটো পথেৰে গৈ আছোঁ, এই পথটো যিমানেই ধুনীয়া সিমানেই কিন্তু আচলতে আতংকময় বুলি ক'ব লাগিব, ভয়ানক বুলি ক'ব লাগিব। কাৰণ এই পথটোৰ আশে পাশে এতিয়ালৈকে কেইবাটাও বাঘ, ছয় সাতটামান বাঘ ৰাইজে প্ৰত্যক্ষ কৰিছে। আৰু এই পথটো হৈছে কলিয়াবৰৰ সোণাৰী গাঁৱৰ পৰা কামাখ্যা মন্দিৰলৈ উঠি যোৱা এইটো পথ, নতুনকৈ বনোৱা হৈছিল। আৰু পথটোৰ চাৰিওফালে যিটো প্ৰাকৃতিক সৌন্দৰ্য, সেই সৌন্দৰ্যটোৰ কাৰণে ইয়ালৈ মানুহ আহি থাকে। বিভিন্ন সময়ত পৰ্যটকসকল আহে বা স্থানীয় লোকসকলো এই অঞ্চলটোত আহি এটা ৰিফ্ৰেছমেণ্টৰ কাৰণে বা ইয়াৰ যি প্ৰাকৃতিক পৰিৱেশ আছে সেই পৰিৱেশ চাবৰ কাৰণে ইয়ালৈ আহে। চাৰিওফালে চাহ বাগিচা আছে, সেউজীয়া পৰিৱেশ। কিন্তু তাৰ মাজত এতিয়া দেখিবলৈ পাইছে যে এইখিনিতে ইয়াত বাঘ শুই আছে। কেনেকৈ, এয়া চব গাড়ীলৈ আহি থাকোঁতে আমি কি দেখিলোঁ, চাহ বাগিচাৰ কাষৰ যিটো ঢাপ আছে সেই ঢাপত উঠি বহি আছে বনৰজা ঢেকীয়াপতীয়া বাঘ, প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘ। আৰু সেই ঢেকীয়াপতীয়া বাঘটোৱে আমালৈ পোনপটীয়াকৈ চাইছে, লাহেকৈ সি চাওক কেনেকুৱা এটা ৰূপ লৈছে। আৰু এয়া চাওক, এইবাৰ এই বাঘটোৱে পথৰ পৰা ওপৰৰ পৰা পথলৈ নামি আহিছে আৰু
পথলৈ নামি আহি এই যিটো পথ আছে এইটো হৈছে কলিয়াবৰ সোণাৰী গাঁৱৰ পৰা যি শিলঘাটৰ কামাখ্যা মন্দিৰ আছে সেই কামাখ্যা মন্দিৰলৈ উঠি যোৱা পথ। আৰু এই পথটোৰ ওপৰত বাঘটোৱে চাওক ইফালৰ পৰা সিফালে কেনেকৈ অহা যোৱা কৰি আছে। আৰু সেই সমগ্ৰ যিটো দৃশ্য সেই দৃশ্যখিনি আমি ইতিমধ্যে কেমেৰাত বন্দী কৰিছোঁ। আৰু এইবাৰ চাওক কি কৰিছে সেই বাঘটোৱে লাহেকৈ আকৌ এই নলাটোৰ ফালে আহিছে। নলাটোত পানী আছে নেকি সি চাব বিচাৰিছে, পানীৰ সন্ধান চলাইছে। হয়তো পিয়াহত আছে বাঘটো আৰু সেই তৃষ্ণা নিবাৰণৰ বাবে বাগিচাৰ কাষৰ যিটো নলা আছে সেই নলাটোত বাঘটোৱে পানী বিচাৰিছে আৰু পানী পোৱা নাই। হয়তো সেইবাবে সি আকৌ উঠি আঁতৰি আহিছে কিছুদূৰ। শিহৰণকাৰী দৃশ্য, আপোনালোকে উপভোগ কৰক দৃশ্যটো। কিন্তু পুনৰ কৈছোঁ যে এনেকুৱা ধৰণৰ ছবি ল'বলৈ ভিডিঅ' কৰিবলৈ আপোনালোক যাতে কেতিয়াও অকলে বা তেনেধৰণে এই পথটোত ৰিস্ক লৈ নাহে। যদি পথটোৰ মাজেৰে সৌন্দৰ্য চাবলৈ আহে তেতিয়াহ'লে সাৱধানে যাব। কিন্তু এনেধৰণে ভিডিঅ' ল'ম বুলি বাঘৰ লগত ফটো উঠিম বুলি আপোনালোকে কাহানিও নাভাবিব। আৰু তেনেধৰণে ভবা ঘটনাই কিন্তু জীৱনৰ প্ৰতি ভাবুকি সৃষ্টি কৰিব পাৰে। পুনৰ মই সেইকাৰণে কৈছোঁ। এইবাৰ চাওক পথৰ কাষৰ চাহ বাগিচাত কিছু সময় জিৰণি লৈছে বাঘটোৱে। আৰু তাৰপৰা এয়া লাহেকৈ নামি আহিছে আৰু সিফালে চাহ বাগিচাৰ ভিতৰলৈ পুনৰ এই সোমাই গৈছে। চাওক বাঘটো চাহ বাগিচাৰ ভিতৰলৈ পুনৰ সোমাই গৈছে। আৰু এনেকুৱা ধৰণৰ দৃশ্য আমি আজি এই পথটোত দেখিলোঁ। এইটো হৈছে কলিয়াবৰৰ শিলঘাটৰ কামাখ্যা মন্দিৰৰ পৰা এইপিনে সোণাৰী গাঁও সংযোগী পথ। আৰু এই পথটোত এনেকুৱা ধৰণৰ দৃশ্য কেমেৰাত বন্দী হৈছে। এইবোৰ হৈছে বন্যজীৱ। এই বন্যজীৱসমূহে নিৰ্দিষ্ট এটা অঞ্চলত আশ্ৰয় লৈছে বা জিৰণি লৈছে, তাৰপিছত হয়তো সি আকৌ জংঘললৈ গুচি যাব। কিন্তু তাক লৈ পেলাই যদি ৰাইজে বেছিকৈ উৎকণ্ঠিত হয়, বেছিকৈ উত্তেজিত হয় বা বেছি হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হয় তেনেহ'লে এটা সময়ত কিন্তু সিও হিংস্র হৈ পৰিব পাৰে। গতিকে সকলোকে আহ্বান জনাইছোঁ যাতে কোনেও আহি এই পথটোত অনাহকত ভিৰ নকৰে। বাঘ চাম বুলি আহি, বাঘৰ ফটো ল'ম বুলি আহি, বাঘৰ সৈতে চেলফি উঠিম বুলি আহি এইবিলাক কাম আপোনালোকে নকৰিব। কাৰণ বাঘ এটা হিংস্র জন্তু, বাঘ এটা বন্য জন্তু, এই কথাটো আপোনালোকে মনত ৰাখিব। গতিকে যদিও ইয়াত সততে বাঘ দেখা পোৱা গৈছে, কাজিৰঙালৈ যিসকল পৰ্যটক আহি থাকে খুব সহজতে বাঘ দেখা নাপায়, কিন্তু এই পথটোৰে এতিয়া যিসকল লোক আহিছে প্ৰত্যেকেই খুব সহজভাৱে বাঘ দেখি আছে। কিন্তু বাঘ যদিও দেখিছে, বাঘ ইমান শান্ত প্ৰাণী আচলতে নহয়। সি হিংস্র জন্তু আৰু বন্যজীৱ। বন্যজীৱই কোন সময়ত কি ৰূপ ধাৰণ কৰে সেয়া কোনেও ক'ব নোৱাৰে। এই পথটোৰে গাড়ীলৈ আহি আমি কিছু সময় ইয়াতে ৰৈছিলোঁ। গাড়ী আমাৰ ৰখি আছে আৰু এটা শিহৰণকাৰী দৃশ্য আমি দেখিবলৈ পালোঁ। কি দেখিলোঁ সেই দৃশ্যটো আপোনালোককো দেখুৱাই দিছোঁ, চাওক। সবখিনি আপোনালোকে দেখিলে আচলতে এটা দুটা বাঘ নহয়, ইয়াত প্ৰায় 6-7টামান বাঘ আছে বুলি ইতিমধ্যে বন বিভাগৰ ফালৰ পৰা কৈছে, প্ৰশাসনৰ ফালৰ পৰা কৈছে। গাভিনী বাঘৰ পৰা আৰম্ভ কৰি পোৱালিলৈকে কেইবাটাও পোৱালিও আনকি আছে। গতিকে সাধাৰণতে এই অঞ্চলটোত বাঘখিনি বিচৰণ কৰি থাকে আৰু ইয়াৰ ওচৰে পাজৰে গৰু ছাগলী মাৰি ইতিমধ্যে বাঘে খাদ্য হিচাপে গ্ৰহণ কৰিছে। গতিকে আপোনালোক আহোঁতে খুব এইফালেদি আহিলে খুব সাৱধানে আহিব। আৰু কৈছোঁৱেই যে এটা দুটা নহয়, 6-7টা এনেধৰণে ঢেকীয়া পতীয়া বাঘ আছে, সৰু ডাঙৰ 6-7টামান বাঘ এই অঞ্চলটোত আছে। গতিকে খুব সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। আৰু আশা কৰিছোঁ আপোনালোকে এই ভিডিঅ'টো চাই ভাল পাইছে। যদিহে ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰি জনাব। আৰু চেনেলটো যদি নতুনকৈ চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু আপোনালোক সকলোকে পুনৰবাৰ এটাই অনুৰোধ জনাব বিচাৰিছোঁ যে কলিয়াবৰৰ এই সোণাৰী গাঁৱৰ পৰা কামাখ্যা মন্দিৰলৈ যোৱা যিটো পথ আছে সেই পথটোক মাজেৰে যাওঁতে আপোনালোকে খুব সাৱধানে যাব। আৰু বাঘৰ লগত ফটো উঠিম, বাঘৰ ভিডিঅ' কৰিম এনে ভাবি কেতিয়াও এইফালেদি নাহিব। সাৱধানে যাতে আপোনালোক পাৰ হৈ যায় এই পথটোত অনা
অনাহকত বা অনর্থক যাতে ভিড় করে হুলস্থুলীয়া পরিবেশের সৃষ্টি নকরে সেইখিনিকে সকলকে অনুরোধ জানাই আজির এই ভিডিওটি সামৰণি মাৰিছোঁ। ধন্যবাদ।